আমাৰ আমাৰ বা চহীয়া বুলি ক'লে আপোনালোকে সকলোৱে জানেই জামুগুৰিত কেনেকুৱা উখল মাখল এটা পৰিৱেশৰ সৃষ্টি হয়। সেইমতেও আমিও একে উখল মাখল পৰিৱেশত আমি পোচাক তৈয়াৰ কৰাত ব্যস্ত হৈ গৈছোঁ। আমি দিনে নিশাই এয়া কাম কৰি আছোঁ। আজি ডেৰ মাহ ধৰি আমি পোচাক তৈয়াৰ কৰাৰ কামত লাগি আছোঁ। ইতিমধ্যে আমি প্ৰায় 10খন খোৰাৰো অধিক পোচাক দিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু প্ৰায় আমাৰ বনবস্তি হৈয়ে গৈছে। সংখ্যা প্ৰায় আমাৰ 200ৰ ওপৰ কেৰেক্টাৰত মানে আমি দিবলৈ চেষ্টা কৰিছোঁ পোচাক। প্ৰায় কাম আমাৰ আগবাঢ়িছে। আমি প্ৰায় 2 তাৰিখমানৰ পৰা আমি ড্ৰেছ ডেলিভাৰী দিবলৈ কাৰণে আমি চেষ্টা কৰিছোঁ। আমি এয়া মহিলাসকলকো আমি জড়িত কৰিছোঁ ইয়াৰ কামত। আজি বহুত বছৰৰ পৰাই এয়া কাম কৰি আছে তেওঁলোকে। তেওঁলোকে গোটেই আমাৰ গোটেই পোচাক মই খালী ডিজাইন চিজাইন ড্ৰেছখিনি মই কাটি দিওঁ, বাকী কাম তেওঁলোকে কৰি আছে। 200 টাৰ্গেট লৈছোঁ, পাৰিলে তাৰ ওপৰত দিবলৈ আমি চেষ্টা কৰি আছোঁ। কেনেকুৱা মানে কি কৃষ্ণপা অসুৰ মনুষ্য দেৱতা মুনি গোটেইখিনি আৰু এখন ভাওনাটো বিভিন্ন কেৰেক্টাৰ থাকে আৰু গোটেই কেৰেক্টাৰক দিবই লাগিব পোচাকবিলাক। পোচাকেই মেইন জটিল কাম, গোটেইখিনি হাতৰ কামেই গোটেই। গতিকে কামখিনি বহুত জটিল কাম, বহুত কষ্টও আছে ড্ৰেছ তৈয়াৰ কৰোঁতে। আৰু মানে গোটেই ডিজাইনবিলাক মনলৈ আনিব লাগিব, সেইমতে মানে কোনটো কেনেকুৱা ড্ৰেছ লাগিব ধৰক, তেনেকুৱাকৈ আমি তৈয়াৰ কৰিছোঁ।